নমস্কাৰ টাইম এটৰ দৰ্শকসকলক আন এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত দিবলৈ লৈছো কোভিড 19ত আক্ৰান্ত আৰু দুজন সুস্থ হৈ উঠিছে আৰু বৰ্তমান চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হৈছে আন দুজন কৰোনা আক্ৰান্ত আৰু কৰোনাত আক্ৰান্ত দুজনকৈ ব্যক্তি এজন শিলচৰ চিকিৎসা মহাবিদ্যালয়ৰ পৰা যাবলৈ দিয়া হৈছে আৰু এজন MMCHৰ পৰা যাবলৈ দিয়া হৈছে আজি হস্পিটেলৰ পৰা যাবলৈ দিয়া হয় অসমৰ এই দুজন ৰোগীক শিলচৰ মেডিকেল কলেজ হস্পিটেলত চিকিৎসাধীন হৈ আছিল এজন আৰু MMCHত চিকিৎসাধীন হৈ আছিল লোক দুজন জামালউদ্দিন আৰু মতিউৰ ৰহমানক হস্পিটেলৰ পৰা আজি যাবলৈ দিয়া হৈছে সম্প্ৰতি অসমৰ নজন লোকৰ চিকিৎসা চলি আছে আৰু ইতিমধ্যে এজনৰ মৃত্যু হৈছে আৰু মুঠ 34জন লোকক বৰ্তমান সময়লৈকে ঘৰলৈ যাবলৈ দিয়া হৈছে আৰু অসমত মুঠ আক্ৰান্ত হৈছে কৰোনাত 44জনকৈ লোক আৰু আজি যাবলৈ দিয়া জামালউদ্দিন হৈছে অসমৰ প্ৰথমজন কৰোনা আক্ৰান্ত আৰু আজি তেওঁ চিকিৎসালয়ৰ পৰা মুকলি হৈছে আৰু কৰোনা মুক্ত বুলি ইতিমধ্যে ঘোষণা কৰিছে চিকিৎসকে ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মাই টুইট যোগে এই কথা জনাইছে কোভিড 19 জয় কৰি সুস্থ হৈ উঠিছে অসমৰ আন দুজন লোক আজি হস্পিটেলৰ পৰা যাবলৈ দিয়া হয় অসমৰ দুজন ৰোগীক শিলচৰ মেডিকেল কলেজ হস্পিটেলৰ পৰা এজনক আৰু গুৱাহাটীৰ MMCHৰ পৰা আন এজনক ইতিমধ্যে মুকলি কৰি দিয়া হৈছে জালালউদ্দিন আৰু মতিউৰ ৰহমানক হস্পিটেলৰ পৰা যাবলৈ দিয়া হৈছে জালালউদ্দিন হৈছে অসমৰ প্ৰথমজন কৰোনাৰ আক্ৰান্ত আৰু সম্প্ৰতি অসমৰ 9জনকৈ লোক বৰ্তমান সময়ত চিকিৎসাধীন অৱস্থাতে আছে ইতিমধ্যে এজনৰ মৃত্যু হৈছে অসমত কৰোনাৰ আক্ৰান্ত হৈ আৰু 34জন লোকক ইতিমধ্যে ঘৰলৈ যাবলৈ দিয়া হৈছে আৰু অসমত মুঠ আক্ৰান্ত হৈছে বৰ্তমান সময়লৈকে 44জনকৈ ৰোগ কৰোনাৰ আক্ৰান্ত লোক ইতিমধ্যে চিনাক্ত হৈছে